সাবস্ক্রাইব কৰি লওক এয়াৰ যোৱা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক। এই বন্ধুসকল, স্বাগতম মোৰ চেনেললৈ। আজি মই আপোনালোকৰ ওচৰত 10টা বৰ ধুনীয়া হাতৰ লৈছোঁ, আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব নাই কৰা, ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। তেন্তে দেৰি নকৰাকৈ আহক আমি হাতৰকেইটালৈ আগবাৰোঁ। আজিৰ এক নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো আপোনাৰ প্ৰতিটো বস্তু দুগুণ কৰি দিয়ে? বন্ধুসকল, ইয়াৰ উত্তৰটো ক'ব পাৰিবানে? উত্তৰটো হৈছে, আইনাখনে প্ৰতিটো বস্তু দুগুণ কৰি দিয়ে। আহক আমি এতিয়া 2 নম্বৰ হাতৰটো চাওঁ। 2 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো আপুনি দিয়াৰ আগতে আপোনাৰ পৰা লৈ লয়? বন্ধুসকল, এই হাতৰটো উত্তৰ জানিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। উত্তৰটো হৈছে, কেমেৰাত ফটো তোলা। আহক আমি এতিয়া 3 নম্বৰ হাতৰটো চাওঁ। 3 নম্বৰ হাতৰটো হৈছে, বৰষুণ দি আছে আৰু এজন মানুহে ছাতি নোলোৱাকৈ ওলাই গ'ল, কিন্তু মানুহজনৰ এডালো চুলি নিতিদিল, কিয়? বন্ধুসকল, কিয় নিতিদিলে বাৰু ক'ব পাৰিবনে? যদি পাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। উত্তৰটো হৈছে, কিয়নো মানুহজন সম্পূৰ্ণ টপা আছিল, সেইবাবে নিতিদিলে, কিয়নো মূৰত চুলি নাই যেতিয়া কেনেকৈ তিতিব। আহক আমি এতিয়া 4 নম্বৰ হাতৰটো চাওঁ। 4 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো ল'ৰাই পিন্ধে আৰু কেতিয়াবা খায়ো দিয়ে? ভাবকচোন বন্ধুসকল, কি হ'ব পাৰেনো এনেকুৱা বস্তু? উত্তৰটো হৈছে, জোতা। কিয়নো জোতা ল'ৰা পিন্ধেও আৰু সেই পিন্ধা জোতাটোৰ পৰা কেতিয়াবা মাৰো খাবলগীয়া হয়। আহক আমি এতিয়া 5 নম্বৰ হাতৰটো চাওঁ। 5 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি আছে যিটো সদায় ওপৰলৈ যায় কিন্তু কেতিয়াও তললৈ নাহে? বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। উত্তৰটো হৈছে, বয়স। বয়স সদায় ওপৰলৈ যায়, তললৈ নাহে। আহক আমি এতিয়া 6 নম্বৰ হাতৰটো চাওঁ। 6 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি আছে যিটো আহিবলগীয়া থাকে কিন্তু কেতিয়াও আহি নাপায়? বন্ধুসকল, অকণমান দকৈ ভাবকচোন, নিশ্চয় পাৰিব। ইয়াৰ উত্তৰটো হৈছে, অহাকালি। আহক আমি এতিয়া 7 নম্বৰ হাতৰটো চাওঁ। 7 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি ফল আছে যিটো নোধোৱাকৈ খায়? বন্ধুসকল, আপোনালোকক মোৰ এই হাতৰকেইটা কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। ইয়াৰ উত্তৰটো হৈছে, কষ্টৰ ফল। কষ্টৰ ফল আমি নোধোৱাকৈ খাব পাৰোঁ। আহক আমি এতিয়া 8 নম্বৰ হাতৰটো চাওঁ। 8 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি আছে যিটো পানী পালেও তিতি নাযায়? উত্তৰটো হৈছে, চাহ। মানুহৰ চাহটো পানী পালেও তিতি নাযায়। আহক আমি এতিয়া 9 নম্বৰ হাতৰটো চাওঁ। 9 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি কাম আছে যিটো ছোৱালীয়ে কৰিব নোৱাৰে? ইয়াৰ উত্তৰটো হৈছে, অগ্নিমুখ দিয়া কামটো ছোৱালীয়ে কৰিব নোৱাৰে। আহক আমি এতিয়া 10 নম্বৰ হাতৰটো চাওঁ। আজিৰ 10 নম্বৰ হাতৰটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো ভাঙিলে মানুহে বহুত ভাল পায়? কি হ'ব পাৰে বাৰু বন্ধুসকল, ভাবাচোন অলপ। ইয়াৰ উত্তৰটো হৈছে, ৰেকৰ্ড ভাঙিলে মানুহে বহুত ভাল পায়। তেন্তে বন্ধুসকল, আজি এই 10টা হাতৰ ইমানটা সামৰণি মাৰিছোঁ। আকৌ সেই একে 10টা হাতলৈ নেক্সট ভিডিঅ'টো আমি লগ পাম। তাৰ আগতে আপোনালোকক কৈছোঁ যে আপোনালোকে যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, কৰি ল'ব আৰু পাৰিলে মোৰ ছেকেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, আপোনালোকে তাত গৈ ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ ইমানটা সামৰণি মাৰিছোঁ আৰু, বাই বাই।